নমস্কাৰ, আজিৰ ব্যতিক্ৰমলৈ মই শান্তনু মহন্তই স্বাগতম জনাইছোঁ। ইতিমধ্যে আপোনালোক অৱগত যে আজি হাৰিয়ানা আৰু জম্মু কাশ্মীৰৰ নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হৈছে। ফলাফল ইতিমধ্যে ওলাইছে, আমি আপডেটেড যি ৰিজাল্ট বা ফলাফল সেয়া আমি আপোনালোকক জনাই গৈছিলোঁ। গতিকে ছবি স্পষ্ট হৈ পৰিছিল আচলতে দিনৰ ভাগৰে পৰা প্ৰথম অৱস্থাত, যদিও কিছু অন্য ধৰণে বুজা গৈছিল এই ফলাফলক লৈ। এক্সিট পলৰ বিপৰীতে গৈ হাৰিয়ানাত পুনৰ চৰকাৰ গঠন কৰিলে বিজেপিয়ে। তৃতীয়বাৰৰ বাবে হেট্ৰিক কৰা পৰিলক্ষিত হ'ল, যিটো আশা কৰা হোৱা নাছিল, এক্সিট পলে কোৱা নাছিল। কিন্তু এনে কি চমৎকাৰ হ'ল তাত যে বিজেপি তৃতীয়বাৰলৈ চৰকাৰলৈ আহিল, সেই প্ৰসংগে নিশ্চয়কৈ চৰ্চা হ'ব দেশৰ ৰাজনীতিত আৰু অসমতো ব্যতিক্ৰম নহয়, আমিও সেই সম্পৰ্কে চৰ্চা কৰিম। দ্বিতীয় প্ৰসংগ, জম্মু কাশ্মীৰৰ ওপৰত সমগ্ৰ দেশবাসীৰ চকু আছিল, কাৰণ অনুচ্ছেদ 370 তাৰ পৰা বিলুপ্ত হোৱাৰ পাছত নিৰ্বাচন অনুষ্ঠিত হৈছিল। জম্মু কাশ্মীৰবাসী আচলতে কাক বিচাৰে, কি ধৰণৰ ৰাজনৈতিক বাতাৱৰণ তাত এটা চলি আছে, সেই সম্পৰ্কে ৰাইজৰ বা দেশবাসীৰ দৃষ্টি নিবদ্ধ হৈ আছিল এই নিৰ্বাচনৰ ওপৰত। গতিকে এই নিৰ্বাচনৰ ফলাফল ইতিমধ্যে আপোনালোকে গম পাইছে, চৰকাৰ যদিও বিৰোধীয়ে গঠন কৰিব কিন্তু বিজেপিও তাত খোপনি পুতিবলৈ সক্ষম হৈছে। গতিকে সামগ্ৰিকভাৱে এই ফলাফল কাৰ পক্ষে গৈছে, ৰাইজে কি চাই ভোটদান কৰিছে, আৰু যি মূলতঃ জম্মু কাশ্মীৰ আৰু হাৰিয়ানাৰ যি আৰ্থ সামাজিক ৰাজনৈতিক পৰিৱেশ আছিল, পৰিস্থিতি আছিল, তাক কি ধৰণে ভোটলৈ পৰ্যবেক্ষিত কৰা হৈছে, সামগ্ৰিকভাৱে আমি কথা পাতিবলৈ চেষ্টা কৰিম ষ্টুডিঅ'ৰ মজিয়াত। আৰু এনে নিৰ্বাচনৰ ফলাফলে দেশৰ ৰাজনীতি বা অসমৰ ৰাজনীতি, যিহেতু অসমতো বিধানসভা নিৰ্বাচন আহি আছে, গতিকে কি ধৰণৰ প্ৰভাৱ পেলাব পাৰে ভোটাৰৰ মনত, নেতাকৰ্মীৰ মনত, সেই সম্পৰ্কেও আমি কথা পাতিবলৈ চেষ্টা কৰিম। মই স্বাগতম জনাব বিচাৰিছোঁ আমাৰ অতিথিসকলক। বিজেপিক প্ৰতিনিধিত্ব কৰিছে ডক্টৰ দেৱজিৎ মহন্ত ডাঙৰীয়াই, আপোনাক স্বাগতম জনাইছোঁ। কংগ্ৰেছক প্ৰতিনিধিত্ব কৰিছে হেপী গগৈ ডাঙৰীয়ানী, আপোনাক স্বাগতম জনাইছোঁ। আপক প্ৰতিনিধিত্ব কৰিছে জাৰ্বম কুটুম ডাঙৰীয়াই, স্বাগতম জনাইছোঁ। আমাৰ লগত জম্মু কাশ্মীৰ আৰু হাৰিয়ানা উভয় ৰাজ্যতে তেখেতে যেতিয়া সেনাবাহিনীত আছিল, কৰ্মৰত অৱস্থাত আছিল, ইণ্টেলিজেঞ্চত আছিল, গতিকে তেখেতেও হয়তো সেই বাহিনীৰ সম্পৰ্কে গম পাব বা তাত যিটো ৰাজনৈতিক পৰিৱেশ সেই সম্পৰ্কে গম পাব। অৱসৰপ্ৰাপ্ত কৰ্ণেল দিব্যশংকৰ ভট্টাচাৰ্য ডাঙৰীয়া আমাৰ লগত আছে, আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম। আমাৰ লগত দিল্লীৰ পৰা এগৰাকী জ্যেষ্ঠ সাংবাদিক, আমাৰ ষ্টেট মিৰৰৰ এক্সিকিউটিভ এডিটৰ পীয়ূষ শৰ্মা ডাঙৰীয়া উপস্থিত আছে, আমি পীয়ূষ শৰ্মাকো স্বাগতম জনাইছোঁ। আমি পীয়ূষ শৰ্মাক পাই আছোঁ নেকি, পিচিআৰ টীমক মই সুধিব বিচাৰিছোঁ। ঠিক আছে, আমি পীয়ূষ শৰ্মাৰ পৰা আৰম্ভ কৰিব বিচাৰিছোঁ, তাৰপাছত মই ষ্টুডিঅ'ৰ মজিয়ালৈ আহিম। যিহেতু মই প্ৰথমতে উল্লেখ কৰিছিলোঁ যে ষ্টেট মিৰৰ এক্সিকিউটিভ এডিটৰ, দিল্লীৰ এগৰাকী জ্যেষ্ঠ সাংবাদিক পীয়ূষ শৰ্মা আমাৰ লগত আছে। পীয়ূষ জী, স্বাগত হে আপকো এন বি নিউজ মে। তো আজকে যে রিজাল্ট হে, ইসমে আপকো ক্যা লাগা, ক্যা অ্যানালাইসিস হে আপকা, স্পেশালি হরিয়ানা কা যে রিজাল্ট হে, এক্সিট পোল কুছ অর বোল রহা থা লেকিন অভি রিজাল্ট কুছ উল্টা নিকলা, তো এসা ক্যা ইউটার্ন হো গিয়া, কিউ হো গিয়া, ক্যা লাগতা হে আপকো? পিয়ুষ জি, ক্যা মেরা আওয়াজ আ রহে আপ তক, আপকে পাস মেরা আওয়াজ আ রহে ক্যা? ঠিক আছে, মই সদিন সাংবাদিক চাণক্য তাত উপস্থিত আছে, চাণক্যৰ সৈতে যোগাযোগ স্থাপন কৰিব, মই আহিম বিয়ু শৰ্মাৰ ওচৰলৈকে। বিজেপিৰ পৰাই আৰম্ভ কৰিব বিচাৰিছোঁ, ডক্টৰ দেৱজিৎ মহন্ত, এই ফলাফলক লৈ কিমান দূৰ উৎফুল্লিত? হাৰিয়ানাৰ বিজয় এইবাৰ গণতন্ত্ৰৰ বিজয়, এইকাৰণেই হাৰিয়ানাত আপুনি যদি চাই, অসমত যেনেকৈ ইমোশ্যনেল ব্লেকমেইল কৰি কাৰ নামত ৰাস্তালৈকে মানুহবিলাকক আনিছিল, হাৰিয়ানাত, পঞ্জাৱ হাৰিয়ানাত যদি চাই, ঠিক একেখিনি কথাৰে কৃষকসকলক ৰাজপথলৈকে অনাৰ ক্ষেত্ৰত বিদেশৰ পৰা ফাণ্ডিং লৈ যিটো ব্যৱস্থা কৰিছিল, সেয়া যে এক মানুহৰ মাজত চমক দিবৰ কাৰণে চেষ্টা কৰিছিল, সেইটো যে বৃথা হ'ল, তেওঁলোকৰ প্ৰচেষ্টা যে বৃথা হ'ল, এয়াই প্ৰতিপন্ন কৰিছে। আমি জাত পাতৰ কথা যদি বা কাষ্টৰ কথা যদি চাওঁ, 2024 চনৰ লোকসভা নিৰ্বাচন হৈছিল,
তেতিয়া কংগ্ৰেছৰ ৰাহুল গান্ধী ডাঙৰীয়াই কৈছিলে যে জাতিগত লোকপিয়ল তেখেতসকলে এবাৰ কথাটো কৈছিলে। এই হাৰিয়ানা নিৰ্বাচনত 70% জনসংখ্যাৰ টোটেল জনসংখ্যাৰ 70% জাত, আৰু এইবাৰ যদি আমি চাওঁ সেই জাতৰ কমিউনিটিখিনিয়ে আমাক ভোট দিছে, যোৱাবাৰতকৈ অন্ততঃ আমি এইবাৰ বেছি পাইছোঁ। তাৰে আমি চাইণ্টিষ্টা সৰ্বমুঠ চিটৰ ভিতৰত 27টা চিটেই আমি পাবলৈ সক্ষম হৈছোঁ। ঠিক তেনেদৰে ST OBCৰ ক্ষেত্ৰতো যদি চাই বহুখিনি লোকে আমাক ভোট দিছে। এইকাৰণে দিলে যেতিয়া জাতিগত লোকপিয়লৰ কথা লোকসভা নিৰ্বাচনৰ সময়ত কৈছিল, ঠিক আছে, যদি সমাজৰ নিম্ন মধ্যবিত্ত বা অনুসূচিত জাতি জনজাতিৰ লোকসকলক মূল শ্ৰীমলীকৈ অনাৰ কাৰণে কৰিব খুজিছে, ফাইন। কিন্তু যেতিয়া কোৱা হ'ল যে OBCৰ পৰা সেই 27%ৰ পৰা কিছু কাটি নি মুছলিমসকলক এটা এটা জাতিৰ সেই অন্তৰ্গত অনাৰ কাৰণে জাতিগত লোকপিয়লৰ কাৰণে কৰিব খোজা হ'ল, তেতিয়া এই মানুহখিনি এইখিনি কথা নজনা নহয়, নুবুজা নহয়, বা তেখেতসকলে এই কথাখিনি বোধগম্য নোহোৱা নহয়। তাৰে পৰিণতি তেখেতসকলে পাইছে। ৰাহুল গান্ধী ডাঙৰীয়াই হাৰিয়ানাত এই যে বিজয় সংকল্প যাত্ৰা কৰিছিল, 10টা সমষ্টিত তেখেতে বিজয় সংকল্প যাত্ৰা কৰিছিল, তাৰে 9টা সমষ্টিতে ভাৰতীয় জনতা পাৰ্টীয়ে জয় বিজয় হ'বলৈ সক্ষম হৈছে। গতিকে হাৰিয়ানাৰ জয়, বিশেষকৈ যিটো নৰ্থ ইণ্ডিয়াৰ ক্ষেত্ৰত যেনেকৈ ফৰেন ফাণ্ডকে ধৰি বিভিন্ন ধৰণৰ এক বাতাৱৰণ, নেতিবাচক বাতাৱৰণ সৃষ্টি কৰিব খোজা হয়, তাৰে এই পৰিণতি তেখেতসকলে পাইছে। গতিকে উৎসাহিত আপোনালোক হৈ পৰিছে ডেফিনেটলি। আৰু এই জয়ৰ কাৰণে পোনপ্ৰথমে মই বিশেষকৈ এই জয়ৰ ক্ষেত্ৰত যিহেতু আমি অসমৰ মজিয়াত কথা পাতি আছোঁ, অসমৰ দুজনকৈ আমি গৌৰৱ অনুভৱ কৰোঁ। অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তাত প্ৰচাৰ কৰিছিল। আমাৰ দলত এইটো শিকোৱা হয় ৰাষ্ট্ৰ সৰ্বপ্ৰথম, তাৰপিছত দল দ্বিতীয়। এই দল দ্বিতীয়ৰ যিটো সাংগঠনিক ভেটি, সেই সাংগঠনিক ভেটি মজবুত কৰা মানুহজনো কিন্তু অসমৰ মাননীয় ফণীন্দ্ৰনাথ শৰ্মা ডাঙৰীয়া। গতিকে মই সকলো কাৰ্যকৰ্তাকে তাকে ধন্যবাদ জনাইছোঁ, অভিনন্দন জনাইছোঁ। জম্মু এণ্ড কাশ্মীৰৰ বিষয়টোত যদি চাই, জম্মু এণ্ড কাশ্মীৰত আমি যোৱাবাৰ 25খনৰ পৰিৱৰ্তে এইবাৰ 29খন আসন পাবলৈ সক্ষম হৈছোঁ। জম্মু এণ্ড কাশ্মীৰ আমাৰ ভাৰতৰ ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত এক বহুত গুৰুত্বপূৰ্ণ। এইকাৰণে এই কথাবিলাক আমি পাহৰিব নালাগে। যেতিয়া 40জনকৈ জোৱান আমাৰ যেতিয়া শ্বহীদ হ'ল, তেতিয়া সংসদত ৰাহুল গান্ধী ডাঙৰীয়াই তাৰে প্ৰমাণ বিচাৰিলে। এই কথাবিলাকে মানুহক কি বুজায়? কিয় তেখেতসকলে সেই সময়ত আমাৰ এছিন মালিকৰ লগত, যিজন টেৰৰিষ্টৰ এজন নায়ক, সেই সময়ৰ প্ৰধানমন্ত্ৰী মনমোহন সিং ডাঙৰীয়াই হাত মিলাইলে? কিয় আমি পাহৰোঁ? এইবিলাক কথাটো মানুহে নাপাহৰে নহয়। সেই সময়ত কপিল চিবল কংগ্ৰেছৰ এজন জ্যেষ্ঠ নেতা আছিল। সেই কপিল চিবলে 26/11 যি টেৰৰিষ্ট এটাক হৈ আমাৰ হোটেল তাজত বম্বেত হৈছিল, তাৰে যিজন মেইন ইয়াত ধৰা পৰিছিল, তেখেতক বচাবৰ কাৰণে তেখেতে নিজে ওকালতি কৰিম বুলি কিয় ক'ব লগা? গতিকে বিভিন্ন কথা আছে। জম্মু এণ্ড কাশ্মীৰত মানুহে অন্তত 2014ৰ আগৰ পৰিৱেশ আৰু 2014ৰ পিছৰ পৰিৱেশ মানে অনুভৱ কৰিছে। গতিকে এয়া আৰম্ভণি হৈছে। হয় জম্মু এণ্ড কাশ্মীৰত আমি চৰকাৰ গঠন কৰিব পৰা নাই, কাৰণ তাৰ যিটো জনবসতি এক জনগাঠনি এতিয়াও 70% তাত সংখ্যালঘু শ্ৰেণীৰ। গতিকে তাত আমি অন্তত যোৱাবাৰতকৈ বহুত ফলাফল ভাল কৰিছোঁ। বিৰোধীত বহি আমি চোকা দৃষ্টি ৰাখিম চৰকাৰৰ ওপৰত। ঠিক আছে, মূলত দুটাকৈ ফলাফল ওলাইছে, এটা হৈছে জম্মু কাশ্মীৰ, এটা হৈছে হাৰিয়ানা। এফালে বিজেপিয়ে পুনৰবাৰ হাৰিয়ানাত দখল কৰিছে, জম্মু কাশ্মীৰতো বিজেপিৰ আসনৰ সংখ্যা বৃদ্ধি হৈছে। তাৰ বিপৰীতে কংগ্ৰেছৰ, বিশেষকৈ হাৰিয়ানাক লৈ যিটো ফলাফল, সেই ফলাফল কংগ্ৰেছৰ বাবে কিছু হতাশাজনক। মই পীয়ূষ শৰ্মাৰ সৈতে সংযোগ স্থাপন কৰিছোঁ। মই এবাৰ পুনৰ যাব বিচাৰিছোঁ আমাৰ ষ্টেট মিৰৰৰ এক্সিকিউটিভ এডিটৰ, জ্যেষ্ঠ সাংবাদিক পীয়ূষ শৰ্মা আমাৰ লগত উপস্থিত আছে। পীয়ূষ জী, স্বাগত হে আপকো এন বি নিউজ মে। তো আজকে যে রিজাল্ট নিকলা হরিয়ানা আর জম্মু কাশ্মীর কো লেকে, স্পেশালি হরিয়ানা কো লেকে যে এক্সিট পোল চল রহা থা উসকা পুরা উল্টা নিকল কে আয়া, তো ইয়ে ইউটার্ন কিস লিয়ে, ক্যা লাগতে হ্যায় আপকো, আপকা অ্যানালিসিস ক্যা হ্যায়? একচুয়ালি ক্যা হ্যায় কি পুত কে পাও পাললে মে দিখ জাতে হ্যায়। এক্সিট জো পোল আয়া থা তো ও সিরফ জো মাহল মাহল কে উপর ডিপেন্ড থা, लेकिन जमीनी हकीकत कुछ और थी। हरियाणा में बीजेपी ने जिस तरीके से चुनाव के पहले, लोकसभा चुनाव के पहले पहले अपने सीएम को बदला, मनोहर लाल खट्टर के खिलाफ 10 सालों से लगातार आक्रोश था, एंटी इनकम्बेंसी मैच कर रही थी,
तो चुनाव के पहले उनको बदल करके उन्होंने नहले पे दहला एक तो किया, दूसरा क्या है कि जो पहलवान किसान और जवानों का जो मसला विधानसभा चुनाव में उठ रहा था उसका उन्होंने एक जोरदार तोड़ निकाला पीएम मोदी ने। पीएम मोदी ने हरियाणा विधानसभा चुनाव में अपने आप को थोड़ा दूर रखा, क्योंकि जो पिछले के जो दो विधानसभा चुनाव हुए थे उसमें उन्होंने रैलियों को लेकर के जबरदस्त उत्साह दिखाया था, लेकिन इस बार उन्होंने सिर्फ चार रैलियां की। चार रैलियों का उन्होंने ये मैसेज दिया कि इस बार जो केंद्रीय नेतृत्व है वो अपने आप को विड्रॉ कर रहा है हरियाणा विधानसभा चुनाव से, लोकल जो लीडरशिप है उस पर भरोसा जता रहा है। तो ये फैक्टर काफी काम कर गया। दूसरा क्या है कि उनका जो जाट वर्सेस नॉन जाट वाला जो उनकी पॉलिटिक्स थी वो इस बार भी पिछले दो लोकसभा चुनाव विधानसभा चुनाव के उसमें काम कर गई। रिवाज टूटा है, रिकॉर्ड बन गया है इस बार। जो आक्रोश था कि अपने वीरों को लेकर के, महिलाओं को लेकर के, किसानों को लेकर के, पहलवानों को लेकर के, उन सब का टोटली जवाब जनता ने दिया है। तो आपको क्या लगता है कांग्रेस का गलतियां कौन कौन सा था, मतलब किस तरह का गलती की कांग्रेस ने? कांग्रेस एक्चुअली क्या है कि वो सिर्फ जाट पर ही फोकस रही है, जाट के अलावा उसने इधर उधर नहीं देखा। और वन मैन आर्मी उन्होंने भूपेंद्र सिंह हुड्डा को तवज्जो ज्यादा दी। भूपेंद्र सिंह हुड्डा का क्या है कि वर्चस्व तो है लेकिन उतना वर्चस्व नहीं है कि वो पूरी तरीके से विधानसभा चुनाव को कांग्रेस के पक्ष में कर सके। कांग्रेस की दूसरी सबसे बड़ी गलती क्या कर रही है कि शैलजा उन्होंने एक लीडर पर भरोसा नहीं जताया, आपकी शैलजा कुमारी पर भी उन्होंने भरोसा जता दिया, तो दोनों हाथ उन्होंने दोनों नेताओं पर रखे रहे। ठीक है, और वोटिंग से पहले उन्होंने क्या किया कि शैलजा कुमारी को प्रवोक कर दिया, दलित वाला मसला उन्होंने उठा दिया कि जो है सीएम हमारी जो है शैलजा कुमारी भी हो सकती है, भूपेंद्र सिंह हुड्डा भी हो सकते हैं और भी कई लीडर हो सकते हैं। ठीक है, ये तो रह गया मुद्दे को, दलित मसले को सबसे ज्यादा उठा लिया बीजेपी वालों ने, जिसका खामियाजा उनको दलित वोटों की वजह से भुगतना पड़ा। ये तो रह गया हरियाणा के बाद, और जम्मू कश्मीर को लेकर आपका क्या राय है, मतलब जम्मू कश्मीर में भी बीजेपी का सीट बढ़ा है वहां पे भी? जम्मू बीजेपी की सीट बढ़ी है लेकिन जहां पर उसको कश्मीर में वो तो एकदम साफ है। वजह क्या है कि धारा 370 को लेकर के अभी भी वहां पर आक्रोश है लोगों में। कश्मीर में नेशनल कॉन्फ्रेंस इकलौती ऐसी पार्टी रही है कि उस पर वहां के लोगों ने भरोसा जताया। पिछले विधानसभा चुनाव में पीडीपी ने बीजेपी के साथ मिलकर सरकार बना ली थी। बीजेपी सरकार पीडीपी और बीजेपी की सरकार बनने के बाद जो वहां के लोकल लोग थे उनको ये लगा कि पीडीपी ने उनको छल लिया है, मतलब उनके साथ धोखा किया है मुद्दों को लेकर के। तो अब रीजनल पार्टी उनके पास सिर्फ नेशनल कॉन्फ्रेंस थी, तो उमर अब्दुल्ला और शेख अब्दुल्ला का जो कॉम्बो था वो भारी पड़ा। ঠিক আছে, আসলে পীয়ূষ শর্মা ডাঙরিয়া, গতি পীয়ূষ শর্মার যেখানে মন্তব্য আসিল বা যুক্ত পর্যালোচনা আসিল কেতবর প্রসঙ্গ উত্থাপন করেছে, বিশেষ বিজেপির যে স্ট্রেটেজির কথা কৈছে হরিয়ানা নির্বাচন, প্রথম কথা মুখ্যমন্ত্রীর বিরুদ্ধে যেটা প্রতিষ্ঠান বিরোধী ঢৌ আসিল তাক ট্যাকফুলি ট্যাকেল করেছে, সেই ধরনের একটা মন্তব্য করেছে। আর প্রধানমন্ত্রী নরেন্দ্র মোদী আঁতরি আসিল নির্বাচনী প্রচার হওয়ার যান সংখ্যক যুক্ত এগ্রেসিভলি করব লাগিছিল, যে আগ্রাসী রূপত করে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে, সেই নকি স্থানীয়ভাবে স্থানীয় নেতৃত্বর দ্বারা প্রচার অভিযানত লিপ্ত হওয়া পরিলক্ষিত হয়েছিল। মো কংগ্রেসের প্রতিনিধি হেপি গগৈ উপস্থিত আছে, কেবাটাও প্রসঙ্গ উত্থাপিত হয়েছে, মূলত কংগ্রেসের কিন্তু হরিয়ানা হতাশাজনক হয়ে পড়া পরিলক্ষিত হয়েছিল, প্রথমত উৎসাহ প্রদর্শন করা পরিলক্ষিত হল, কিন্তু পীযূষ শর্মাও সেই কথা কৈছে প্র্যাকটিক্যালি গ্রাউন্ডত কিন্তু ছবিখন কিছু উলটা আছিল, গতি কেবল এটা অংশ ভোটারের উপর লক্ষ্য করে রখা হল নাকি কংগ্রেসের? পথমে যেহেতু আপনার জনতা জনার্দন যেটো আমি কম, আমি অকল হরিয়ানা কথাই নকম, আমি জম্মু এন্ড কাশ্মীরের কথাও কম, কারণ জম্মু এন্ড কাশ্মীর আজি বিজেপিয়ে আপনার পিডিপির লগত যেটো আপনার দখলত আসিলে তেওঁলোকে সেই 370 হটোয়ার পিছত যিমানখিনি দম্ভালি মারি কথা কৈছিলে যে আমি আকো আহিছো, আমি ভাল কাম করে আছো, তার কিন্তু তেওঁলোকে 7 বছৰৰ পিছতহে আপনার এই নেক্সট ইলেকশনটি করবলগা হল। আর তেওঁলোকে কৈছিলে যে তেওঁলোকে বহুতখিনি অবদান আছে, বহুতখিনি কাম করেছে, বহুতখিনি উন্নতি হয়েছে কাশ্মীরত, অথচ ইমানখিনি উন্নতি হওয়ার পিছতো যে তেওঁলোকে আজি হারিবলগা
লগা হ'ল, সেইটো এটা বহুত ডাঙৰ এটা মেছেজ গৈছে ৰাইজৰ পৰা যে আপোনালোকে প্ৰতিটো কথাতে যদি আপোনালোকে আমাক মিছা কথা কয়, আমাক প্ৰতাৰণা কৰে, যদি ঝুমলা কথাবিলাক কৈ থাকে, তেতিয়াহ'লে ৰাইজে সেইটো আপোনাৰ প্ৰত্যুত্তৰ দিব। আৰু লগতে দেখিছে আপোনালোকে ৱাংচুক ডাঙৰীয়া আপোনালোকে লাডাখত যিখিনি হৈছে, যিখিনি গুৰুত্ব পাব লাগিছিলে সেইখিনি গুৰুত্ব নোপোৱাৰ কাৰণে তাৰ সেই উত্তৰটো আপোনালোকে জম্মু এণ্ড কাশ্মীৰত পাইছে। মই সকলো ৰাইজলৈ ধন্যবাদ জনাইছোঁ। ছেকেণ্ড কথাটো হ'ল হাৰিয়ানা। হাৰিয়ানা চক আজি ৰাতিপুৱালৈকে কিন্তু টকছত কিন্তু কোনো এজন আপোনাৰ বিজেপিৰ প্ৰবক্তা আহিবলৈ ৰেডি নাছিলে। ইভেন বিজেপি অফিচত দিল্লীত এজন মানুহ দেখা পোৱা নাছিলে, কাৰণ আমি চকু দি আছিলোঁ। কিন্তু এতিয়া কথাটো হ'ল কি, হাৰিয়ানাত বিজেপিয়ে জিকিছে, হয় হাৰিয়ানাত বিজেপিয়ে জিকিছে, আমি এইটো মানি ল'ব লাগিব। আমি কেতিয়াও কোৱা নাছিলোঁ, কংগ্ৰেছে আমি কি কৈছিলোঁ যে আমিতো আজি 10 বছৰৰ পৰা বিজেপি শাসনত আছে, চেণ্ট্ৰেলতো আছে, চ' কংগ্ৰেছে ক'বলৈ গ'লে সেনেকৈ হেৰাবলগীয়া একো নাই। কিন্তু হয়, আমি বহুতখিনি মুদ্ৰাত আমি লৈ আগবাঢ়ি গৈছিলোঁ। মুদ্ৰাটো আছিলে যে জৱান, কিষাণ আৰু আপোনাৰ পেহেলৱান, যিখিনি আমি মুদ্ৰাত আমি কথা পাতিবলৈ কথা পাতিছিলোঁ। 37.4 যিটো আনএমপ্লয়মেণ্ট ৰেট যিটো হৈ আছিলে হাৰিয়ানাত, সেইখিনিত আমি গোটেইখিনি কথা পাতিব লগা হৈছিলে। 2 লাখৰ ওপৰত আপোনাৰ গভৰ্ণমেণ্ট জবছ খালী পৰি আছে, সেইখিনি কথা আমি কথা পাতিবলৈ গৈছিলোঁ। এটা কথা ভাল লাগিছে যে পেহেলৱানক লৈ যিটো বিনেশ ফুকট ডাঙৰীয়ানী, তেওঁ যেনেকৈ জিকি আহিলে, তাত ৰাইজে যিটো এটা মেণ্ডেট দিলে, হয় আমি লাষ্ট মমেণ্টলৈকে আমি একচুৱেলি ভাবিব পৰা নাছিলোঁ যে আমাৰ হাৰিয়ানা কংগ্ৰেছৰ হাতৰ পৰা যাব। হয় য'তখিনি আমি দেখিছোঁ য'ত অকণমান আমাৰ লুপ হোলছ আছে, আমি কিবা কাম কৰিবলগীয়া আছে, অবভিয়াছলি উই হেভ টু কেট চেপেলত। কিন্তু এটা কথা স্পষ্ট, যিখিনি মেছেজ যাব লাগিছিলে ৰাইজৰ কাৰণে মেছেজ গৈছে, আৰু এই মেছেজটো অকল হাৰিয়ানা বুলি নহয় গোটেই দেশবাসীয়ে চাই আছে। কাৰণ ইয়াৰ পিছত আপোনাৰ ঝাৰখণ্ডত ইলেকশ্যন আছে, ইয়াৰ পিছত আপোনাৰ মহাৰাষ্ট্ৰত আছে, নেক্সট ইয়াৰ আপোনাৰ অসমত আছে, আপোনাৰ দিল্লীত আছে, বহুতখিনি আছে। চ' ক'ব গ'লে এটা এটা ষ্টেপছ আমি যিমানখিনি পাৰোঁ আমি আগবাঢ়ি গৈ ফাইট কৰি গৈ আছোঁ। ঠিক আছে, তাৰ কুটুম আপোনাৰ ওচৰলৈকে আছোঁ। আম আদমি পাৰ্টি প্ৰতিদ্বন্দ্বিতা কৰিছিল, কি হ'ল ফলাফল, কিধৰণে আশা কৰা হৈছিল? নাই, আম আদমি পাৰ্টি আপোনালোক সকলোৱে জানে সাংগঠনিকভাৱে যথেষ্টখিনি দুয়োখন ৰাজ্যতে আমাৰ দুৰ্বল আছিল তুলনামূলকভাৱে, আৰু ৰাজ্যিক নেতৃত্ব আৰু ৰাষ্ট্ৰীয় নেতৃত্ব দুয়োটা ক্ষেত্ৰতে আমি অন্য ৰাজনৈতিক দলৰ লগত, বিশেষকৈ বিজেপি আৰু কংগ্ৰেছৰ তুলনাত যথেষ্ট আমি দুৰ্বল। আৰু আৰু এটা কথা, বিজেপি আৰু কংগ্ৰেছে যিধৰণে পইচা ব্যৱহাৰ কৰি নিৰ্বাচন অৱতীৰ্ণ হ'ব পাৰে নিৰ্বাচনত, আমিতো এই কাম কৰিব নোৱাৰোঁ, বা আমাৰ তেনেধৰণৰ পইচা নাইও, যিহেতু দুৰ্নীতি নকৰে দলটো আৰু পইচা নথকাটো তেনেই স্বাভাৱিক। চ' তথাপিতো অৰবিন্দ কেজৰিৱালৰ যি কামৰ ৰাজনীতি, আপে যে কাম কৰি দেখুৱাব পাৰে জনতাৰ, মানে জনতাৰ মাজলৈ কামৰ জৰিয়তে যায়, ইয়াত বিশ্বাস কৰি পেলাই জম্মু কাশ্মীৰবাসী ৰাইজে যথেষ্টখিনি আমাক অহাৰি দিছে, যাৰ কাৰণে আম আদমি পাৰ্টি দলটো আজি 11 বছৰত ভৰি দিছে। এই 11 বছৰত 5খন ৰাজ্যত বিধায়ক অৰ্থাৎ জনপ্ৰতিনিধি পাবলৈ সক্ষম হৈছোঁ। এয়া জনতাৰ কাৰণে সম্ভৱ হৈছে, অৰবিন্দ কেজৰিৱালৰ কামৰ ৰাজনীতিৰ কাৰণে সম্ভৱ হৈছে। এতিয়া হাৰিয়ানাৰ কথাটো যদি আপুনি চাব যায়, হাৰিয়ানা হ'ল অৰবিন্দ কেজৰিৱালৰ নিজ গৃহ ৰাজ্য, য'ত তেওঁৰ জন্ম হৈছিলে, আৰু অৰবিন্দ কেজৰিৱালৰ প্ৰতি হাৰিয়ানাবাসী ৰাইজৰ এটা আশা, বিশ্বাস আৰু আৱেগ এটা আছে, নথকা নহয়। আৰু এই উদ্দেশ্যৰে আমি হাৰিয়ানাত আমি ভালকৈ নিৰ্বাচন খেলিম আৰু চৰকাৰ কৰিম এনে এটা মনোভাৱ লৈ পেলাই আজি 2 বছৰ মানে আগৰ পৰাই সাংগঠনিক ভেটি নিৰ্মাণ কৰিবৰ কাৰণে আমি যিধৰণে কাম আৰম্ভ কৰিছিলোঁ, এই কথাটো গম পাই পেলাই বিজেপিয়ে আমাক যোৱা 2টা বছৰৰ পৰাই আমাৰ ৰাষ্ট্ৰীয় নেতাক বিভিন্ন মানে অজুহাতত ED CBI লগাই পেলাই কাৰোবাক জেলত ভৰাইছে, কাৰোবাক অন্য ধৰণে ভাবুকি দিছে, এনেধৰণে ভাবুকি দি পেলাই আমাক মানে কাম কৰিব নোৱাৰা এটা পৰিৱেশ এটা তৈয়াৰ কৰি আমাৰ মানুহবিলাকক জেলত ভৰোৱাৰ ফলত আমি সাংগঠনিক ভেটি যিধৰণে নিৰ্মাণ কৰিব লাগিছিলে, হয় আমি নিৰ্মাণ কৰিব নোৱাৰিলোঁ, যাৰ পৰিণামস্বৰূপে আমি আজি ভাল ফল দেখাব নোৱাৰিলোঁ। তথাপিতো আমি কওঁ, আমাৰ হেৰুৱাবলগীয়া একো নাই, আমি প্ৰথম ইলেকশ্যন খেলিছোঁ, আমি কম সংখ্যক ভোট পাইছোঁ যদিও এটা ভাল ভোট পাইছোঁ বুলি এটা আত্মসন্তুষ্টি লভিছোঁ। আৰু এটা ইয়াত কাৰক আছে, আমি কংগ্ৰেছৰ লগত এলায়েন্সত আগবাঢ়িব বিচাৰিছিলোঁ, আমি বিচাৰিছিলোঁ 10খন সমষ্টিত আমাক কংগ্ৰেছে এৰি দিব লাগে, বাকী 80খনত কংগ্ৰেছে খেলক, তেওঁলোকক আমি সহযোগ কৰিব লাগে। কিন্তু ৰাহুল গান্ধী বা AICCৰ ফালৰ পৰা যথেষ্টখিনি তেওঁলোকে আগবাঢ়িব বিচাৰিছিলে এইধৰণে আমাৰ প্ৰস্তাৱটো গ্ৰহণ কৰি, বা তেওঁলোকৰ প্ৰস্তাৱ আমি গ্ৰহণ কৰিছিলোঁ, কিন্তু তেওঁলোকৰ ষ্টেট কংগ্ৰেছে আমাক 10খন আসন এৰি দিব বিচৰা নাছিলে। লাষ্ট আমাৰ বাৰ্গেনিং বা আলোচনা আছিলে 6খনলৈকে, 6খনো যদি আমাক দিয়ে তেতিয়াহ'লে আমি কংগ্ৰেছৰ লগত এলায়েন্সত ইলেকশ্যন বা নিৰ্বাচনত অৱতীৰ্ণ হয় বিজেপিক প্ৰতিহত কৰাৰ এটা ৰণকৌশল প্ৰস্তুত কৰিছিলোঁ, যিটো ৰণকৌশল কংগ্ৰেছৰ ষ্টেট হাৰিয়ানা ৰাজ্যিক সমিতিয়ে আমাক গ্ৰহণ নকৰিলে, যাৰ কাৰণে আমাৰ 1ত গৈ আমাৰ এলায়েন্সটো নহ'ল, যাৰ পৰিণাম আজি সকলোৱে
কংগ্ৰেছেও ভুগিছে, আপেও ভুগিছে বা জনতাও ভুগিবলৈ গৈ আছে। এলায়েন্স নোহোৱাটো এটা অন্যতম তাত কাৰক হিচাপে চিহ্নিত হৈছে, অন্যতম কাৰক, কাৰণ জনতাৰ যিটো পাৰ্চেপশ্যন হ'ল, বহু ৰাজ্যৰ এতিয়া নিৰ্বাচনত সেইটো হ'বলৈ গৈ আছে বা সেইটো হৈ আহিছে বিগত সময়ত। একচুৱেলি আপুনিতো এজন জ্যেষ্ঠ সাংবাদিক, আপুনি জানেই 1% ভোটৰ কাৰণে চৰকাৰ গঠন বা পতন হ'ব পাৰে। আজি 1% বা 1.5% ভোটৰ বিৱৰণতে আজি এই ৰিজাল্ট হ'বলৈ গৈ আছে। গতিকে এইটোৱেই হ'ল, গতিকে আমাৰ এলায়েন্স হ'ব নোৱাৰাৰতো এটা মূল এটা কাৰক আছিল। ঠিক আছে, মই আহিম, মই ভট্টাচাৰ্য ডাঙৰীয়াৰ ওচৰলৈকে আহিব বিচাৰিছোঁ। জম্মু কাশ্মীৰ, হাৰিয়ানা দুয়োখন ৰাজ্যতে আপুনি কৰ্মৰত হৈ আছিল, সেনা বাহিনীত নিয়োজিত হৈ আছিল আৰু চোৰাংচোৱাৰ কিছু কামো আপুনি কৰিছিলে সেইখিনি সময়ত। গতিকে এই দুই ৰাজ্যৰ যিটো ৰাজনীতি, আজিৰ তাৰিখৰ যিটো ফলাফল, আপুনি কি দেখা পাইছে? কি ধৰণৰ জাত পাতৰ কথাটো কৈছে পীয়ুষ শৰ্মাও, যে সেই ধৰণৰ পৰিৱেশ এটা হাৰিয়ানাত আছে, জম্মু কাশ্মীৰত আৰ্টিকেল 370ৰ প্ৰসংগটো জড়িত হৈ আছে। প্ৰাৰম্ভিক মন্তব্যটো কি, দুয়োখন ৰাজ্যক কিধৰণে বিশ্লেষণ কৰে? আজি আপোনাৰ শ্ব'ত তিনিজন ৰাজনৈতিক সদস্যৰ মাজত মই কেৱল অৰাজনৈতিক হিচাপে আছোঁ। প্ৰথমতে মই জম্মু কাশ্মীৰৰ কথা কওঁ। জম্মু কাশ্মীৰখন আপুনি চাবলৈ গ'লে ইয়াত যোনটো আপোনালোকে ছিট 90 বুলি দেখাইছে, আচলতে 95 ছিট, কাৰণ পাঁচজন, প্ৰথম ছেশ্যন আৰম্ভ হোৱাৰ আগতে লেফটেনেণ্ট গভৰ্ণৰে পাঁচজনক নমিনেট কৰিব, গতিকে 95 হ'লে মেজৰিটি মাৰ্ক আপোনাৰ 48 হয়। আৰু কংগ্ৰেছ আৰু এন চি এ 49খন, অৰ্থাৎ মেজৰিটি মাৰ্কতকৈ এক বেছি বুলি ধৰিছোঁ মই, সেইটো যদি আমি 95 বুলি ধৰোঁ। মই বহু বছৰ কাশ্মীৰত আছিলোঁ, বিশেষকৈ শ্ৰীনগৰত, গণ্ডৰবল সেই অঞ্চলত আছিলোঁ। সেই জম্মু কাশ্মীৰৰ বিষয়ে যদি মই ক'ব খোজোঁ, তেতিয়াহ'লে নেশ্যনেল কনফাৰেন্স আৰু কংগ্ৰেছৰ কাৰণে কি কাম দিলে? প্ৰথম কথা হ'ল, আৰ্টিকল 370ৰ যোনটো এব্ৰগেশ্যন বাতিল কৰিলে, সেইটো কিন্তু এক নম্বৰ ইছ্যু আছিল। দ্বিতীয়তে, যোৱাবাৰৰ যোনটো ইলেকশ্যন, সেইটো ইলেকশ্যনত ওমৰ আব্দুল্লাৰ নেশ্যনেল কনফাৰেন্সে সিমান ভালকৈ প্ৰদৰ্শন কৰা নাছিল। মই কিন্তু মোৰ লগৰ যোনবোৰ আছে বা মই যোনবোৰ ৰিপৰ্ট পাই আছিলোঁ, তেতিয়াৰ প্ৰায় ওমৰ আব্দুল্লাই কিন্তু কাম কৰা আৰম্ভ কৰিছিল, তেতিয়াৰ পৰাই আৰম্ভ কৰিছিল। আৰু তেওঁ এটা বলিষ্ঠ নেতৃত্ব এটা দিছিল। আজি আপুনি যদি চাই, হাৰিয়ানাত বিজেপিয়ে চিফ মিনিষ্টাৰিয়েল কেণ্ডিডেট দিছিল, তাত জয় হৈছে। বিজেপিয়ে চিফ মিনিষ্টাৰিয়েল কেণ্ডিডেট জম্মু কাশ্মীৰত ধৰক দিয়া নাই, আৰু ষ্টেট পাৰ্টীৰ চিফ হাৰিলেও ইনফেক্ট, কিন্তু পিডিপিয়ে আগতেই, নেশ্যনেল কনফাৰেন্সে আগতেই কৈ দিছিল যে ওমৰ আব্দুল্লা হ'ব। গতিকে সেই লিডাৰশ্বিপ কুৱেশ্যনটো, সেইটো কিন্তু এটা সবল নেতৃত্ব এটা দিছিল। তৃতীয়তে, মই ভাবোঁ যে ওমৰ আব্দুল্লাই এইবাৰ যোনটো প্ৰচাৰ অভিযান চলালে, সেইটোত কিন্তু ছ'চিয়েল মিডিয়াৰ বহুত প্ৰভাৱ পেলাইছে, কাৰণ ছ'চিয়েল মিডিয়াত তেখেতে বহুত ব্যৱহাৰ কৰিছে, ইণ্টাৰনেট কানেকশ্যন বন্ধ কৰা হৈছিল সেই কাশ্মীৰত পূৰ্বলৈকে, হয়। আৰু লগতে আৰু এটা চাওক যে এইবাৰ ভোটাৰ টাৰ্ণআউট 63.88, প্ৰায় 64% আহিছে, আৰু বিশেষকৈ এন চি আৰু কংগ্ৰেছে নিজৰ কাৰ্যকৰ্তা বা ছাপৰ্ট বেছক ভোট কেন্দ্ৰলৈ টানি আনিবলৈ চেষ্টা কৰিছিল আৰু সেইটোত সফল হৈছিল। লগতে আৰু দুটা কাৰণ মই ভাবোঁ, যে এটা হ'ল এতিয়াও জম্মু কাশ্মীৰত ৰিজনেল এপিল যোনটো আছে, সেইটো এতিয়াও আছে, আৰু কংগ্ৰেছ আৰু নেশ্যনেল কনফাৰেন্সৰ লগত যোনটো মিত্ৰতা হ'ল বা মিত্ৰগোষ্ঠী হিচাপে যোনটো নিৰ্বাচন খেলিলে, সেইটো কিন্তু এটা ডাঙৰ কাৰণ। আৰু মেৰু বিভাজনটো অধিক কৰি দিলে নেকি আৰ্টিকেল 370, সেইটো এটা আপুনি এইটোৰ পৰা দেখা যায় যে জম্মু ৰিজন আৰু কাশ্মীৰ ৰিজন, এই দুটা পৃথক অঞ্চলত ভোটিং পেটাৰ্ণটো বেলেগ বেলেগ হৈছে। মই আপোনাক তাৰ হেৰিটো দিব খোজোঁ, যে জম্মু ৰিজনত 43টা ছিট আছিল, তাৰে মাত্ৰ 7টা কংগ্ৰেছ আৰু 1টা নেশ্যনেল কনফাৰেন্সে পাইছে, 29টা গৈছে বিজেপিৰ হাতত আৰু 6টা বেলেগৰ হাতত। ইয়াৰ বিপৰীতে কাশ্মীৰত কিন্তু 47টা ছিট আছিল, তাৰে 41টা কংগ্ৰেছ আৰু নেশ্যনেল কনফাৰেন্সত গ'ল, 3টা পিডিপি আৰু 3টা অন্যান্য, বিজেপি নাই, বিজেপি নাই।
গতিকে বিজেপিৰ কিন্তু ইয়াত মই এইবাৰ কওঁ যে জম্মু কাশ্মীৰত আপে কিন্তু এইবাৰ এটা ডেবিউ এটা কৰিছে আৰু আপে এটা ছিট সেইটো বোধহয় দোদা ছিটটো আপে আপে ল'বলৈ সক্ষম হৈছে সেইটো এটা হেৰিটো আৰু আৰু এটা বস্তু চাওক যে ওমৰ আব্দুল্লাই বদগাম আৰু বদগামৰ দুটা সমষ্টিৰ পৰা হৈছিল আৰু বদগামৰ তেওঁৰ যোনটো ভোট শ্বেয়াৰ সেইটো তেওঁৰ ভোট শ্বেয়াৰ পিডিপিতকৈ প্ৰায় দুগুণ হয় গতিকে তেওঁ কিন্তু এইবাৰ মই যে ক'লো গ্ৰাছ ৰুটত তেওঁ যোৱা ছয় বছৰৰ পৰা কাম কৰিছিল সেই গ্ৰাছ ৰুটৰ কিন্তু প্ৰভাৱ খুব পোৱা গৈছে গতিকে মই পৰৱৰ্তী সময়ত আপোনাৰ পৰা জানিব চেষ্টা কৰিম ওমৰ আব্দুল্লাই মুখ্যমন্ত্ৰী হোৱাৰ পাছত এতিয়া কি ধৰণে এই জম্মু কাশ্মীৰ ইছ্যুটো আগবঢ়াই লৈ যাব তাত যিখিনি স্থানীয় লোক আছে আৰু আপুনি যিটো ৰিজনেল চেণ্টিমেণ্টৰ কথা কৈছে আপুনি তাত কৰ্মৰত অৱস্থাৰ পৰা এতিয়ালৈকে কিবা পৰিৱৰ্তন হ'ল নে নহ'ল আৰ্টিকেল 370ৰ পাছত আপুনি যদি হাৰিয়ানাতো মই হাৰিয়ানাৰ কথাটো কৈছোঁ হাৰিয়ানাত 90টা ছিটৰ ভিতৰত বিজেপিয়ে 48 এতিয়া যোৱা দুদিন আগতে মোৰ বন্ধু এজনে মই কথা পাতি আছিলোঁ কুৰুক্ষেত্ৰত আছে হাৰিয়ানাত তেখেতে মোক মই তেখেতৰ লগত কথা পাতোঁতে তেখেতে মোক ক'লে যে যদিও অপিনিয়ন পোলবোৰে এইবাৰ কংগ্ৰেছ বুলি দেখাইছে কিন্তু এইবাৰ কংগ্ৰেছৰ কাৰণে অলপ টান হ'ব মই অলপ আচৰিতে হৈছিলোঁ কিন্তু তেখেতে মোক ক'লে যে ভূপেন্দ্ৰ হুদা আৰু কুমাৰী চেলজাৰ ভিতৰত যোনটো প্ৰতিদ্বন্দ্বিতা এটা হৈছে চিফ মিনিষ্টাৰ হোৱাৰ কাৰণে সেইটো এটা ঘাই কাৰণ আছিল দ্বিতীয়তে মই যদি কওঁ যে বিজেপিয়ে কি কৰিলে হাৰিয়ানাত যোনটো কাৰণে বিজেপি আহিব তেতিয়া হ'ব প্ৰথম যে নতুন লিডাৰশ্বিপ এটা আনিলে খাট্টাৰ গোসাই নায়ব সৈনিক আনিলে আৰু তেখেত হ'ল OBC কমিউনিটিৰ আৰু দ্বিতীয়তে 40 MLA ভিতৰত 25 বদলাই দিলে নতুন মুখ আনিলে ডাঙৰ সিদ্ধান্ত সেইটো এটা ডাঙৰ সিদ্ধান্ত কিন্তু তাৰ বিপৰীতে কংগ্ৰেছে কি কৰিলে কোনো নতুন মুখ অনা নাই 16 MLA যোন কংগ্ৰেছত আছিল 16 হাৰিলে সেইটো আৰু লগতে খালি কংগ্ৰেছে মই শেষৰ পইণ্টটো এইটো কৈছো যে কংগ্ৰেছে খালি ভাবিলে যে ভূপেন্দ্ৰ হুদ্দাৰ ওপৰতে চলিব তেখেতে 78 নিজৰ কেণ্ডিডেট 90ৰ ভিতৰত 78 তেওঁৰ কেণ্ডিডেট আছিল আৰু জাত কনচলিডেশ্যন এটা হ'ব বুলি ভাবিছিল যোনটো সম্ভৱ নহ'ল আৰু বিজেপিয়ে এইটো খেলিলে যে কুমাৰী চেলজাক যে চিফ মিনিষ্টাৰ কৰা নাই সেইটো এণ্টি দলিত এণ্টি OBC বুলি খেলিলে সেইটোৱে কিন্তু নন জাত যোনটো ভোট সিহঁতক একত্ৰিত কৰিলে ৰণনীতিৰ ফালৰ পৰা আচলতে পৰাজয় আৰু জয় হ'ব লাগিব আমি নিৰ্বাচনৰ ফলাফলক লৈ কথা পাতি আছিলোঁ হাৰিয়ানাৰ কথা উত্থাপিত হৈছে জম্মু কাশ্মীৰৰ প্ৰসংগ উত্থাপিত হৈছে লগতে দেৱজিৎ মহন্ত পুনৰ আপোনাৰ ওচৰলৈকে আহিব বিচাৰিছোঁ এই দুই ৰাজ্যৰ যি ফলাফল সেই ফলাফলক লৈ ইতিমধ্যে চৰ্চা হৈছে আৰু কি ধৰণৰ ৰণনীতি যি ৰণনীতিয়ে এপ্লাই নকৰক কিয় বহুতে কৈছে জ্যেষ্ঠ সাংবাদিক এগৰাকীয়ে দিল্লীৰ পৰা কৈছে যে এবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সেই যিটো ফেচ আছিল সেইটো সাংঘাতিক ধৰণে ব্যৱহাৰ কৰা নহ'ল তাৰ বিপৰীতে স্থানীয় সমস্যাক লৈ স্থানীয় নেতৃত্বৰ ওপৰত নিৰ্ভৰ কৰা হ'ল দ্বিতীয় প্ৰসংগ উত্থাপন কৰিছে কিছু সাহসী সিদ্ধান্তৰ কথা কৈছে মুখ্যমন্ত্ৰীৰ চেহেৰা সলনি কৰিছে বিধায়কৰ চেহেৰা সলনি কৰিছে যিয়েই নহওক ৰণনীতিৰ ফালৰ পৰা আগবাঢ়ি গৈছে গতিকে এই যিটো ফলাফল এই ফলাফলক লৈ আপোনালোকে এতিয়া পৰৱৰ্তী সময়ত কি ধৰণে আগবাঢ়িব বুলি ভাবে তেখেতেও কৈছে হেপী গগৈ ডাঙৰীয়ানীয়ে যে সন্মুখত আৰু কেইখনমান ৰাজ্যৰ নিৰ্বাচন আছে গতিকে আমি যুঁজিছোঁ যুঁজি যাম আমি খুব শৃংখলাবদ্ধ দল গতিকে যেতিয়াই যি নিৰ্বাচনেই নহওক কিয় তাৰ কাৰণে আমি সম্পূৰ্ণৰূপে প্ৰস্তুত আপোনাৰ এক্সিকিউটিভ ব্যুৰো পীযুষ শৰ্মা ডাঙৰীয়াই কৈছিলে CM ইছ্যুটোক লৈ আপুনি ইয়াত আলোচনা হৈছে CM কংগ্ৰেছৰ পৰা CMৰ পাৰ্টি কোন হ'ব দুজন মানুহৰ নাম কৈছে এজন আপোনাৰ ভূপেন্দ্ৰ সিং হুদাৰ পুত্ৰ আৰু কুমাৰী চেলজা আৰু দুজনৰ নাম আছিলে তাত ৰণদীপ সূৰ্যেৱালা তেওঁ এজন CMৰ ফেচ বুলি কংগ্ৰেছে তেখেতসকলে ক'ব খুজিছিলে আমি প্ৰথমৰ পৰাই ক্লিয়াৰ তাত কোন CM হ'ব আপুনি জানে যে 12 মাৰ্চত 2024 নতুনকৈ আমাৰ CM তাত ঘোষণা কৰা হৈছিলে আৰু তেখেতৰ নেতৃত্বতে আগুৱাই যাম বুলি আমি ডে ওৱানৰ পৰাই ভেৰি ক্লিয়াৰ গতিকে এই যে তেখেতসকলে প্ৰথম কথা নিজৰ বেলেগৰ সমালোচনা কৰাৰ আগতে নিজৰ ঘৰখনক প্ৰথমতে ঠিক কৰিব লাগে 90টাৰ ভিতৰত 78 এজন মানুহে কিয় দিছিল দিয়াৰ কাৰণটো কি আছিল দলক জয় কৰা নে নিজৰ পুত্ৰক CMৰ প্ৰাৰ্থিত্ব হিচাপে প্ৰক্ষেপ কৰা দ্বিতীয়টো কথা
কংগ্ৰেছৰ আমাৰ ইয়াৰ প্ৰতিনিধিগৰাকীয়ে খুব উৎফুল্লিত হৈছে। প্ৰথমে কৈছে তেখেতে জম্মু এণ্ড কাশ্মীৰৰ জয়, জম্মু এণ্ড কাশ্মীৰৰ জয়ত তেখেতে উল্লাস হৈছে, ঠিক আছে জয় হৈছে, আমি শুভেচ্ছা দিছোঁ। কিন্তু পাহৰিব নালাগে তেখেতসকলে যোৱাবাৰ 2014 চনত তেখেতে 7 বছৰ আগত ইলেকশ্যন হোৱা বুলি কৈছিল। মই তেখেতক সোঁৱৰাই দিওঁ, 2014 চনত জম্মু এণ্ড কাশ্মীৰত শেষবাৰৰ বাবে নিৰ্বাচন হৈছিল 10 বছৰ আগত। গতিকে তেতিয়া তেখেতসকলে 12খন পাইছিল, আজি 12 বছৰ পিছত, এই 10 বছৰৰ পিছত তেখেতসকলে বৰা নাই, তেখেতসকলে কমি আহি 7খন হৈছে। গতিকে তেখেতসকলে যে জয় হোৱা বুলি কৈছে, ওমৰ তাৰমানে ফাৰুক আব্দুল্লা ওমৰ আব্দুল্লাৰ ঘৰত গৈ তেখেতসকলে ফূৰ্তিটো তাতে কৰিব লাগিব। দ্বিতীয় এটা কথা, তেখেতে কৈছে কংগ্ৰেছে উঠায়ী হোৱা নাই। কংগ্ৰেছে যে উঠায়ী হোৱা নাই তাৰ প্ৰমাণ ক'ত পায় জানে? এই যে আপোনাৰ কংগ্ৰেছ, অসম কংগ্ৰেছৰ সভাপতিয়ে আমাৰ লক্ষীমপুৰতে কওক, ৰাজীৱ ভৱনতে হওক, মিঠাই বেংক পাৰ্টি নি আগতীয়াকৈ জিলাপি বিতৰণ কৰিছিলে, তেওঁলোকে কোন কি হ'ব কেনেকৈ হেৰি কৰিব এইটো কৰিছিলে। গতিকে এইবিলাক আমি নেদেখা নহয়। গতিকে আমি যদি বিচাৰে, এতিয়া জয় হৈছে, জিলাপিৰ ফেক্টৰী খুলিব নোৱাৰিলে, তেখেতসকলৰ ৰাহুল গান্ধী ডাঙৰীয়াই কৈছে আমি লাগে তেখেতসকলক পঠাই দিম, জিলাপিৰ ফেক্টৰীতে খুলিম বুলি আমি কিন্তু তেখেতসকলক আজিৰ এই মঞ্চৰ পৰাই ক'লোঁ। আৰু এই জিলাপি যিহেতু ৰাহুল গান্ধী ডাঙৰীয়াই বিচাৰিছে বিশ্বৰ সকলোতে যাওক, এইবাৰ কিন্তু আমি সকলোতে পঠাম। দ্বিতীয় এটা কথা, আপে কৈছে আমি দুৰ্নীতি কৰা নাই, দুৰ্নীতি কৰিছে কৰা নাই নিজৰ দলৰতো মানুহে ক'বই, তেনেকৈ দুৰ্নীতি কৰাটো তেখেতসকলে কৈছে আমি জেলত ভৰাইছোঁ, জেলত আমি ভৰাব নোৱাৰোঁ, জেলত যদি আমি ভৰাব পাৰিলোহেঁতেন তেতিয়াহ'লে আমাৰ জৰিয়তে কৰিলেহেঁতেন, ন্যায়ালয়ে ন্যায় দিয়ে, ন্যায়ালয়ত আমি আবেদন কৰিব পাৰোঁ, কেছ ডায়েৰী বিচাৰে চৰকাৰে, তাত কেছ ডায়েৰী প্ৰতিপন্ন কৰে। আজিও তেখেতসকলে পাহৰিব নালাগে দুৰ্নীতিত লিপ্ত হৈ পেলাই এতিয়াও তেখেতসকলে জেলত আছে, ডেপুটি চিফ মিনিষ্টাৰ। গতিকে প্ৰথম কথা, নিজে নোৱাৰিলে বেলেগৰ ঘৰৰ ফালে থু পেলাই লাভ নাই। আৰু এটা কথা, যেতিয়া আমি কওঁ যে মিত্ৰতাৰ ভূমিকা, মিত্ৰতাৰ ভূমিকা, মিত্ৰতাৰ ভূমিকা বুলি এক মিনিট, আমি জনাত মনীষ সিসোদিয়া ওলাই আহিছে বেল পাই, বেল পোৱা আৰু তাৰ পৰা মুক্ত হোৱা, মিত্ৰতাৰ ভূমিকা বুলি যদি আমি কওঁ, তেখেতে নিজে কৈছিল মিত্ৰতাৰ ভূমিকা, যে কংগ্ৰেছে তেখেতসকলৰ লগত মিত্ৰতাত নাহিল, এইটোতো আজি তেখেতসকলে কেনে জানিছে নে আগতেই তেখেতসকলে এইটো জানি বুজি ল'ব লাগিছিল। অসমৰ ক্ষেত্ৰতে চাওক, অসমত তেখেতসকলে লোকসভাত দুজন কেণ্ডিডেট দিছিল, তাতোতো কংগ্ৰেছেও দিছিল, বিৰোধীৰ ভুল আছে, গতিকে একত্ৰিত হ'ব নোৱাৰিলে, তাৰ পিছতো বুজি তেখেতসকলে যেতিয়া মিত্ৰতা পাশত আছে তাৰমানে কিহৰ কাৰণে আছে, মানুহৰ এটা উদ্দেশ্য থাকিব লাগে, জনসাধাৰণৰ কাৰণে কাম কৰাৰ কাৰণে তেখেতসকলে কওক, তেখেতসকলে মিত্ৰতা পাশত কিয় বুলি কয় জানে, বিজেপি ঘূৰাবৰ কাৰণে তেখেতসকলে মিত্ৰতাত আহে, সেইটো এটা মিত্ৰতাৰ উদ্দেশ্য হ'ব পাৰে নেকি, যে আমি মিত্ৰতাত এইকাৰণে আহিছোঁ আমি এইখিনি কাম কৰিম। তেখেতসকলে এইবাৰ কি কয়, অসমতে কি কৈছিল, সৌ সেইদিনা ভূপেন বৰাই কৈছে যে আমি 3,000 টকা দিম, 3,000 টকা দিম বুলি কিয় কৈছে, কাৰণ আমি অৰুণোদয়ত 3,000 দিম বুলি কোৱাৰ কাৰণে তেখেতসকলে 3,000 দিম বুলি। নিজৰ এটা উদ্দেশ্য লওকচোন, নিজৰ এটা আদৰ্শ ৰাখক, যে আমি এইকাৰণে মিত্ৰতা আছে, এইখিনি কাম হোৱা নাছিল, আমি এইখিনি কৰিম। গতিকে মানুহক যেনেকৈ তেখেতসকলে কংগ্ৰেছৰ যুৱৰাজে যেতিয়াই আমি ব্ৰিটিছ ইংলেণ্ডলৈকে যায়, আমি গম পাওঁ যে ইংলেণ্ডলৈকে গৈছে মানে ভাৰতত কিবা এটা অনৈতিক কাম এটা হ'বই, কাৰণ তাৰ পৰা হোৱাৰ লগে লগে যেতিয়া আহে, আপুনি সেইকাৰণে চাওক কৃষক আন্দোলনৰ সময়ত চাওক, গোটেই ফৰেন ফাণ্ডিঙৰ পৰা কৃষক আন্দোলন কৰি কোনে, তাৰ বেকত কোন আছিল, এই কংগ্ৰেছেই আছিল। ঠিক আছে, মই আশীম হেপী গগৈ, এই কথাটো এটাৰ পাছত এখনৰ পাছত আনখন ৰাজ্যত যদি এইধৰণে পৰাজয় হৈ থাকে, অসমৰ নিৰ্বাচনো আহি আছে, আৰু যিবোৰ ভুলৰ কথা কৈছে আজি, হয় বিজেপিয়ে কথা কৈছে, কাৰণ কথা কোৱাৰ এটা পৰিৱেশ দেখা পাইছে আজি, সমালোচনা বিভিন্ন নিৰপেক্ষ মহলেও কৰিছে যে কংগ্ৰেছৰ ৰণনীতিত ক'ত ভুল থাকি গৈছিল, গতিকে এই কথাখিনি মানি নলয় নেকি? ৰণনীতি কোৱাৰ আগতে মই এটা কথা ক'বই লাগিব, যিটো মহন্ত ডাঙৰীয়াই কৈছে, তেওঁলোকে কৈছে নীতিৰ কথা, নীতিৰ কথা তেওঁলোকে নক'লে ভাল হ'ব নেকি, কাৰণ যেতিয়া জম্মু এণ্ড কাশ্মীৰত ইমান ডেছপ্ৰেট হৈছিলে তেওঁলোকে গভৰ্ণমেণ্ট কৰিবলৈ, তেওঁলোকে PDPক লৈছিলে, হিন্দুত্বৰ কথা কোৱা ৰাজ্যখনে, হিন্দুত্বৰ কথা কোৱা BJPয়ে কিয় আপোনালোকে মাইনৰিটি সংখ্যালঘু মানুহক আপোনালোকে ল'ব লগা হ'ল, নলওঁ বুলি কৈ দিব লাগিছিলে, কিয় ল'ব লৈছে আপোনালোকে, প্ৰথম কথা। ছেকেণ্ড কথা, এলায়েন্সৰ কথা আপোনালোকে নক'ব, মহাৰাষ্ট্ৰত আপোনালোকৰ এলায়েন্স, অন্ধ্ৰপ্ৰদেশ আপোনালোকৰ এলায়েন্স, নৰ্থ ইষ্টৰ অলমষ্ট গোটেইখন ষ্টেট আপোনালোকৰ লগত এলায়েন্স আছে, এলায়েন্সৰ কথা নক'ব, আপোনালোকে পাৰিলে দুটা মানুহ যদি লাষ্টত পাৰিব পাৰিলে সেইবিলাক ঘূৰা বেচা কৰি আপোনালোকে লৈ ল'ব পাৰে, সেইবিলাকৰ লগে মাহিৰ। ছেকেণ্ডলি, আপোনালোকে কি ভাল কাম কৰিছে, হাৰিয়ানাত আপোনালোকে জিকিছে, ঠিক আছে মই মানিছোঁ জিকিছে, হাৰিয়ানাত জিকাৰ দুদিনৰ আগত, এদিনৰ আগত পইচা কাৰ কাৰ একাউণ্টত কেনেকৈ আপোনালোকে ভৰাই দিলে, কিয় ভৰাব লগা হ'ল, আপোনালোকে কিয় ইমানখিনি আপোনালোকে কৰিব লগা হ'ল। ছেকেণ্ড কথাটো হ'ল আপোনালোকৰ যে প্ৰতি 12 মিনিটত যে এজন মানুহ যে আপোনাৰ ৰিহেবিলিটেশ্যনত গৈ আছিলে হাৰিয়ানা
দিনত দহ বছৰ ধৰি আপোনালোকে আছিলে, কিয় আপোনালোকে ঠিক কৰিব পৰা নাছিলে, কিয় দুই লাখ মানুহ আজি আপোনালোকে গভৰ্ণমেণ্ট চাকৰি দিব পৰা নাছিলে, বৰ বৰ কথা আপোনালোকে ক'লে ন, আপোনালোকে নিজে কনফিডেণ্ট নাছিলে হাৰিয়ানা জিকিবলৈ নিজিকে, আমাৰ ডাউট, আমি এতিয়াও ডাউট কৰি আছোঁ, কিয় আপোনালোকৰ ইলেকশ্যনৰ সময়ত এই দুই তিনি ঘণ্টা আপোনালোকৰ শ্ল' হ'ল, সেই শ্ল'টো আপোনালোকে জম্মু কাশ্মীৰতো কৰাব পাৰিলেনে, তাতোতো কৰা নাই, তাতোতো চবে ধুনীয়াকৈ গৈছে, ইয়াত ডাউটফুল কেৰেক্টাৰৰ হেৰিটো ছিকুৱেঞ্চটো কেলৈ আহিব লগা হ'ল, কি কাৰণে আপোনাৰ ইলেকশ্যনৰ কমিশ্যনৰ ৱেবছাইট আপোনাৰ শ্ল' হৈ গ'ল, বন্ধ হৈ গ'ল, কেলৈ হ'ব লগা হ'ল, কথাটো এনেকুৱা যে আপোনালোকে এতিয়া ছাৰপ্ৰাইজিংলি জিকি গৈছে, ৰাইজে মেণ্ডেট দিছে, মই এইটো বাৰু মানি লৈছোঁ, কিন্তু আপোনালোকে বহুত কাম কৰিবলগীয়া আছে, আপোনালোকে ড্ৰাগমুক্ত ল'ৰাখিনিক ঠিক কৰক, আপোনালোকে চাকৰি দিয়ক, আমি সেই মুদ্দাখিনি লৈ আহিছিলোঁ, ঠিক আছে আমাৰ টাইম লাগিব পাৰে, কিন্তু ৰাইজে গম পাইছে যে আমি কিখিনি মুদ্দা লৈ আহিছোঁ, আমি এনেই অনগত এনেই আমি বেবেৰী বাং আমি কথা কোৱা নাই, আমি ঝুমলা নিচিনা কথা কোৱা নাই, আপুনি কৈছে ৰাহুল গান্ধীয়ে বাহিৰত গ'লে কথা হয়, আৰে আপোনালোকৰ যে প্ৰধানমন্ত্ৰী গোটেই দেশ বিদেশ যে ঘূৰি ফুৰিব পাৰে, মণিপুৰত কিয় আহিব নোৱাৰে, মণিপুৰত আজি কিয় আহিব নোৱাৰে, এবছৰ অলমষ্ট হ'বলৈ হ'ল, মণিপুৰ কি দেশ নহয় নেকি, আপোনালোকৰ যেতিয়াই মন যায় য'তে যায় যাব, কিন্তু নিজৰ দেশতে এখন আছে যে মণিপুৰত, সেই তাৰ উত্তৰটো আপোনালোকে পালে নহয়, এতিয়া কিয় ক'ব নোৱাৰে আপোনালোকে মণিপুৰত আমাৰ ৰাজ্য হেৰি নাই বুলি, কিয় দুজন এম পি মণিপুৰত জিকিব লগা হ'ল তেতিয়াহ'লে, চ' কথাটো হ'ল আপোনালোকে ছাৰপ্ৰাইজ ছাৰপ্ৰাইজ জিকিছে, বাই ছাৰপ্ৰাইজ জিকিছে, আৰু বহুতকেইখন আপোনাৰ ষ্টেট আছে, ষ্টেট কৰিব লাগিব, হয় আমি কাম কৰিবলৈ আছে, যিটো ক'লে এইটো আমাৰ কাৰণে এটা শিক্ষা হ'ব, এইটো অসমৰ কাৰণে এটা শিক্ষা হ'ব, যে কোনো এটা কাম হয় ডিচিপ্লিনত কাম কৰিব লাগিব, এইটো ময়ো মানো ডিচিপ্লিনত কোনো বস্তু কাম নকৰিলে নহ'ব, আমিও যদি তেনেকুৱা খোৱা কামৰা যদি হৈ লাগি থাকোঁ, আমিও যদি এনেকৈ কাম কৰি দিওঁ, তেতিয়াহ'লে অভিয়াছলি ৰাইজে বুজিব, ৰাইজে হাঁহিবলৈ বাধ্য হ'ব, অভিয়াছলি আমি এইখিনিত কেটছআপ কৰিম, এটা এক মিনিট দিয়ক, মই তেখেতে কৈছিলে কথা ক'লে নহ'ব, জুমলা কথা ফটোটো মিছা কথা নকয়, এই ফটোখন তাত আপোনাৰ কাইণ্ডলি মই অনুৰোধ জনাম, যদি জুম কৰি দেখাব পাৰে, পাৰিবনে কেমেৰামেনে এখন জুম কৰি দেখাব, না আমাৰ লগ ধৰিব পাৰে, আপোনালোকে প্ৰধানমন্ত্ৰী কিয় আহিব পৰা নাই মণিপুৰত, আপোনালোকে প্ৰধানমন্ত্ৰী মণিপুৰলৈ কিয় আহিব পৰা নাই, আমাৰ ৰাহুল গান্ধী যতে যায় সেইটো তেওঁ নিজৰ স্বাধীনতা আছে, আপোনালোকৰ প্ৰধানমন্ত্ৰী একদম বোলে পাপা ৱাৰ ৰোকোৱা দিয়া, পাপা এইটো হৈ গ'ল, একদম গাজী ৱাৰ ৰোকোৱা দিয়া, এইটো ৱাৰ ৰোকোৱা দিয়া, কিয় ৱাৰ কিয় ৰোকোৱা পাৰে মণিপুৰ মে, মণিপুৰত কিয় ৱাৰ ৰোকাব পাৰে, আপোনালোকে সেইটো চাওক, মণিপুৰত কনচেনট্ৰেট কৰক, আপোনাৰ প্ৰতিনিধিৰ ওচৰলৈকে যাব, আপুনি কি কৰিব বিচাৰে, এক মিনিট শুনিলেও জ্ঞান হয়, এইটো আপুনি কৈ থকাতে মই কোৱা নাই, শুনকচোন, শুনিলেও জ্ঞান হ'ব নহয়, এই যে এই মই ফটোখন দেখালোঁ, এজন এছিন মালিক, এছিন মালিক কোন হয় জানে, চেয়াৰমেন আছিল, তাৰমানে সেই তেখেত জম্মু কাশ্মীৰ লিবাৰেশ্যন ফ্ৰণ্টৰ নোৱাৰিলে দুৰ্নীতিৰ প্ৰসংগটো তেখেতে কৈছে, আপুনি যিটো কথা কৈছিল যে টকা নাছিল, এতিয়া দিল্লীত অনাগত সময়ত নিৰ্বাচন আহি আছে কিছুদিনৰ পাছতে, আম আদমি পাৰ্টীয়ে তাত সবল ৰূপত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব বিচাৰিছে, কিন্তু এই ফলাফল বা যিটো মিত্ৰতাত আউল, এই আউলে দিল্লীতো আউল লগাব নেকি, এনেকুৱা ফলাফল ওলোৱাৰ পাছত, মই এইখিনি কোৱাৰ আগতে এটা কথা কওঁ যে এইবাৰ নিৰ্বাচনেই নহয়, 2024 চনৰ যি আমাৰ পাৰ্লিয়ামেণ্টাৰী ইলেকশ্যন হৈ গ'ল, এটা কথা স্পষ্ট হৈছে, এইটো গ্ৰহণ কৰিবই লাগিব, বিজেপিৰ বিকল্প হিচাপে ভাৰতীয় মানুহে বা ভাৰতবাসীয়ে কংগ্ৰেছক যেন বিচৰা নাই, এনেকুৱা এটা পৰিৱেশ এটা আমি দেখা পাইছোঁ, অনুৰূপ এটা পৰিৱেশ আজিৰ এই জম্মু কাশ্মীৰ আৰু হাৰিয়ানা নিৰ্বাচনৰ ফলাফলে কয়, তেওঁলোকে বিজেপিয়ে যিধৰণে দুৰ্নীতি কৰিছে বা অন্যান্য নকৰিবলগীয়া কাম, কল্যাণমূলক কাম যিধৰণে কৰিব লাগিছিলে, কিন্তু এইধৰণে আমি আশা কৰা ধৰণে নকৰা স্বত্তেও পুনৰ বিজেপি আকৌ তাত চৰকাৰ গঠন তৃতীয়বাৰৰ কাৰণে, তাৰমানে কংগ্ৰেছে তেওঁলোকে কৰি অহা ভুল বা কংগ্ৰেছক বিজেপিৰ বিকল্প হিচাপে জনসাধাৰণে ল'ব বিচৰা নাই, গতিকে মই ভাবোঁ এই আজিৰ অনুষ্ঠানটোৰ জৰিয়তে অসমৰ ৰাইজক বা ভাৰতবাসী ৰাইজক ক'ব বিচাৰিম যে বিজেপিৰ বিকল্প হিচাপে কোনোবা এটা দৰ্শন বা ৰাজনৈতিক দৰ্শনক বা দলক বা ব্যক্তিক আমি প্ৰতিষ্ঠা বা বিকল্প হিচাপে লোৱাটো প্ৰয়োজন আহি পৰিছে। এতিয়া দিল্লীৰ কথাটো যদি আহে, দিল্লীৰ কথাটো অকণমান বেলেগ, দিল্লীত বিভিন্ন মানে ৰাজ্যৰ মানুহ আছে, কিন্তু তাত কমন কিছুমান এজেণ্ডা আছে,
যিবিলাক লৈ পেলাই মানুহবিলাকৰ চিন্তাটো একেই, ৰাজনৈতিক যিটো বিহেভিয়াৰ পলিটিকেল বিহেভিয়াৰটো ছেইম একেই হয়। সেইকাৰণে দিল্লীত কিছুমান কথা কৈ পেলাই আসনত যিধৰণে আহিব পাৰি, হাৰিয়ানা পাঞ্জাব বা অসমত বা অন্যান্য ৰাজ্যত কিছুমান বিষয়বস্তুক লৈ পেলাই আমি বেলেগ ধৰণে কৰিবলগীয়া হয় বা সংগঠনবোৰ অন্য ধৰণে নিৰ্মাণ কৰি পেলাই আগবাঢ়িবলগীয়া হয়। মই অকণমান আগতেই কৈ আহিছোঁ প্ৰথম কওঁতে যে আমাৰ সাংগঠনিক ভেটিটো তুলনামূলকভাৱে কম আছিল, দিল্লীতো কম, দিল্লীত কংগ্ৰেছৰো নাই বিজেপিৰো নাই আপৰো বৰ বিশেষ নাই, একদম সঁচা কথা। কিন্তু দিল্লীৰ মানুহ বা তেওঁলোকৰ যিটো পলিটিকেল বিহেভিয়াৰটো, কাক ভোট দিব লাগে, কাক নিদিব লাগে, কোনবোৰ বিষয়বস্তু কোনে এড্ৰেছ কৰিছে, গোটেইখিনি বিষয়বস্তু চাই পেলাই মানুহে ভোট দিয়ে, তাৰ চেণ্টিমেণ্টটো বেলেগ। কিন্তু অন্যান্য ৰাজ্যবিলাকৰ চেণ্টিমেণ্টটো বেলেগ। সেইকাৰণে দিল্লীৰ অহা জানুৱাৰী বা ফেব্ৰুৱাৰী মাহত যিটো নিৰ্বাচন হ'ব, আমি নিশ্চিত হৈ আছোঁ জনতাৰ হৈ আমি কাম কৰি আছোঁ। দিল্লীবাসী মানুহে সন্মুখীন সমস্যাবোৰ সমাধান কৰিবলৈ আমি অক্ষম হৈছোঁ। নতুন যিবোৰ সমস্যা এইবিলাকক লৈ পেলাই আমি প্ৰতিশ্ৰুতি দি আমি নিৰ্বাচনত অৱতীৰ্ণ হ'ম। গতিকে আমি আশাবাদী জম্মু কাশ্মীৰৰ আজিৰ যিটো অৱস্থা আৰু পূৰ্বে আপোনালোকে কৰ্মৰত হৈ থকাৰ যিটো পৰিৱেশ, তাত কিবা আপুনি পাৰ্থক্য দেখা পাইছে নেকি ৰাজনৈতিকভাৱে? হয়, বহুত পাৰ্থক্য হৈছে। কাৰণ মই জম্মু কাশ্মীৰত কেইবাবছৰো আছিলো, মই 90 চনত আছিলো, তাৰপিছত 98 চনত আকৌ আছিলো দুবছৰ, 2006 চনত 3 বছৰ আছিলো, আৰু আজি আৰু তেতিয়াৰ সময়ত বহুত পাৰ্থক্য হৈছে। বিচ্ছিন্নতাবাদী যিটো ধাৰা আছিল তাৰ পৰিৱৰ্তন, সেই ধাৰাটো আগতে অপেনলি ওলাই আহিছিল মানুহ, আৰু কিন্তু আজিৰ দিনত সেইটো মই ভাবিছোঁ অলপ হাম কাটিছে, অলপ কমিছে। কাৰণ এতিয়া যেতিয়া ডেভেলপমেণ্ট কামখিনি হৈছে, গতিকে ডেভেলপমেণ্টৰ লগত আৰু বিশেষকৈ এতিয়া ধৰক ৰেলগাড়ীৰ কানেকশ্যন, ৰেলৰ কানেকশ্যন, ৰাস্তাবোৰ ভাল হৈছে। আপুনি শ্ৰীনগৰ গ'লে মাত্ৰ 5 ঘণ্টাত আপুনি গৈ পায় জম্মুৰ পৰা বা উধমপুৰৰ পৰা, গতিকে ৰাস্তা অহা যোৱা সেইটো ভাল হৈছে। তাৰ বহুত মানুহ এতিয়া বাহিৰলৈ আহিছে, আৰু আজি দেখিব যে দিল্লী, বম্বে বা ডাঙৰ ডাঙৰ চহৰবোৰত অনেক কাশ্মীৰী আছে। এটা সময়ত কাশ্মীৰী মানুহবোৰ বাহিৰত নাহিছিল, কিন্তু আজিকালি সিহঁত আহে। আৰু দ্বিতীয়তে সিহঁতেও বুজিছে, কাশ্মীৰী মানুহবোৰেও বুজিছে যে টুৰিজিমটোৱে সিহঁতক আগুৱাই লৈ যাব পাৰে। গতিকে সেইকাৰণে মই ভাবোঁ যে এই প্ৰভাৱ এটা পৰিছে, আৰু সেই তেতিয়াৰ সময় আজিৰ সময়ত অনেক পাৰ্থক্য। ওমৰ আব্দুল্লাই এতিয়া কি ধৰণে চলাব বুলি ভাবে, তেওঁলোকৰ পাৰ্টিৰ গতিবিধিটো কি সেই সময়ত? চাওক, ইলেকশ্যনৰ সময় কথা বেলেগ, আৰু এবাৰ যেতিয়া চিফ মিনিষ্টাৰ হৈ বহিব তেতিয়া বেলেগ। কাৰণ ইলেকশ্যন সময়ত তেখেতে এণ্টি বিজেপি বা এণ্টি চেণ্টাৰ হিচাপে এটা বিশেষকৈ কংগ্ৰেছৰ লগত লগ লাগি কৰিছিল। কিন্তু যেতিয়া চিফ মিনিষ্টাৰ পোষ্টত বহিব আৰু ৰাজ্যখন চলাব লাগিব, তেতিয়া চেণ্টাৰৰ ছাপৰ্টটো লাগিব। আৰু বিশেষকৈ ফাৰুক আব্দুল্লা, তেখেতৰ পিতৃ ফাৰুক আব্দুল্লা, তেখেত অতি অভিজ্ঞ, অতি জ্ঞানী মানুহ। তেখেতে মোৰ লাগে যে ওমৰ আব্দুল্লাক তেখেতে গাইডেঞ্চটো দিব আৰু ওমৰ আব্দুল্লাক চলাব। গতিকে মই ভাবোঁ যে আহিবলগীয়া দিনবোৰত চেণ্টাৰৰ লগত এটা ৱৰ্কিং ৰিলেশ্যন এটা ৰাখিব বুলি ভাবোঁ। আৰু বিশেষকৈ এইকাৰণে মই ভাবোঁ, আপুনি যদি চাই আজি আমি 49টা ছিট NC আৰু কংগ্ৰেছক কংগ্ৰেছে পাইছে, কিন্তু তাৰ ডিষ্ট্ৰিবিউচনটো যদি চাই 42টা হ'ল নেশ্যনেল কনফাৰেন্সৰ নিজৰ, তাৰমানে বাকী ইণ্ডিপেণ্ডেণ্ট বা বেলেগ পাৰ্টিৰ লগত লাগি সিহঁতে এখন স্থায়ী চৰকাৰ বনাব পাৰে। গতিকে কংগ্ৰেছৰ ওপৰত ইমান ডিপেণ্ডেণ্ট নিৰ্ভৰশীল নহয়। গতিকে সেইকাৰণে মই ভাবোঁ যে নেশ্যনেল কনফাৰেন্সে এটা ইণ্ডিপেণ্ডেণ্ট পলিচি এটা ফলো কৰিব, অনাগত সময়ত কৰিব, কিন্তু কংগ্ৰেছৰ পক্ষে কিন্তু আৰু এটা দুখবৰ আহি পৰিব। আৰু কাৰণ আৰু এটা বস্তু আপুনি চাওক, এতিয়া কংগ্ৰেছে কৈছে যে আমি কাশ্মীৰত জিকিছোঁ, চাবলৈ গ'লে জুনিয়ৰ পাৰ্টনাৰ হিচাপে জিকিছে, আৰু উত্তৰ প্ৰদেশতো অখিলেশ যাদৱ হ'ল ছিনিয়ৰ পাৰ্টনাৰ সেইটো। গতিকে য'ত জিকিছে, মই ভাবোঁ এই সময়টো হৈছে কংগ্ৰেছে অলপ যোনটো আমি কওঁ, কাৰণ আমি মই আৰ্মীত থাকোঁতে আমি দুটা বস্তুৰ ওপৰত খুব নিৰ্ভৰ কৰিছিলোঁ, এটা হ'ল প্লেনিং আৰু এটা হ'ল ছেল্ফ ইণ্ট্ৰস্পেকশ্যন নিজৰ হেৰিটো। গতিকে ৰাজনীতিটো প্লেনিংটো লাগে, প্লেনিংটো কংগ্ৰেছৰ কেনেকৈ ভুল হৈছে মই এটা সৰু উদাহৰণ দিছোঁ, সেইটো হৈছে আপুনি হাৰিয়ানাত চাওক। হাৰিয়ানাত কংগ্ৰেছ কিৰণ চৌধুৰীৰ জীয়েক
কংগ্ৰেছৰ টিকেট বিচাৰিছিল, নিৰ্দলীয় হিচাপে জিকিলে, কাক হাৰালে, কংগ্ৰেছৰ প্ৰাৰ্থীক হাৰালে, সাবিত্ৰী জিন্দল তেখেত কংগ্ৰেছৰ প্ৰাৰ্থীক নিৰ্দলীয় হয় কংগ্ৰেছ প্ৰাৰ্থীক, গতিকে লছটো তেনেকে হৈছে, এইটো নিয়ন্ত্ৰণ কৰিব নোৱাৰে, ডাঙৰ সমস্যা কংগ্ৰেছৰ। সময় খুব কম আছে, মই এক মিনিট সময়ৰ বাবে এগৰাকী প্ৰাৰ্থীৰ ওচৰলৈকে গৈছোঁ, মহন্ত ডাঙৰীয়া এক মিনিটত। হয়, প্ৰথম কথা, জম্মু এণ্ড কাশ্মীৰৰ ক্ষেত্ৰত যি 2014ৰ পিছত যি পৰিৱৰ্তন আহিছে, এই পৰিৱৰ্তনটো কিয় আহিছে জানেনে? 2019 চনত কেন্দ্ৰীয় চৰকাৰে 80,000 কোটি টকাৰ এক পেকেজ দিছিলে জম্মু এণ্ড কাশ্মীৰৰ ডেভেলপমেণ্টৰ কাৰণে, আৰু টুৰিজিম ছেক্টৰে যাতে, কাৰণ মেইন তেখেতসকলৰ জম্মু এণ্ড কাশ্মীৰৰ মেইন অস্ত্ৰ হৈছে টুৰিজিম, এই টুৰিজিমৰ কাৰণে 250 ক্ৰ'ৰ 2021 চনত দিয়া হৈছিল। গতিকে জম্মু এণ্ড কাশ্মীৰৰ মেইন ষ্ট্ৰীম অনাৰ কাৰণে, সেইকাৰণে আমি কৈছিলোঁ যে আমি এক ভাৰত শ্ৰেষ্ঠ ভাৰত আমি সদায় বিশ্বাস কৰোঁ, আৰু সেই তাৰে অংগাংগী হিচাপে কৰিব খুজিছিলোঁ জম্মু এণ্ড কাশ্মীৰক, আৰু তাৰে সুফল আহিছে। আৰু সেইকাৰণে 70% সংখ্যালঘু মানুহ থকা অঞ্চলতো, অধ্যয়িত অঞ্চলতো, আমি অন্ততঃ যোৱাবাৰৰ 25খনৰ পৰিৱৰ্তে এইবাৰ 29খন পাবলৈ সক্ষম হৈছোঁ। দ্বিতীয় এটা কথা, হাৰিয়ানাৰ কথা যদি চাই, হাৰিয়ানাত আটাইতকৈ এটা কথা ইয়াত উল্লেখ কৰা হোৱা নাই, হাৰিয়ানাত যিটো ৰিজনেল পাৰ্টিৰ ইনফ্লুয়েঞ্চ আছিল সেইটো একেবাৰে 2014 চনৰ তুলনাত একেবাৰে নোহোৱা হৈ গৈছে। এইকাৰণে হৈছে 2014 আৰু 2019ত মেজৰ ৰোল প্লে কৰিছিলে ৰিজনেল পাৰ্টি, কিন্তু তেখেতসকলে যি আশা লৈ মানুহৰ ভোট দিছিল সেই আশা ফুলফিল কৰিব পৰা নাই। দেখিছে যে এই চৰকাৰখনে, কেন্দ্ৰত থকা চৰকাৰখনে কেন্দ্ৰীয় যি আঁচনি আছে তাৰ দ্বাৰা সকলো মানুহকে উপকৃত কৰিছে, ইনফেক্ট ইৰেস্পেক্টিভ অফ যি গভৰ্ণমেণ্টে নহওক কিয়, কংগ্ৰেছ অধ্যক্ষিত ৰাজ্যবিলাককো সমানে আমি গুৰুত্ব আৰোপ কৰিছোঁ। সেইকাৰণে তাৰে উদাহৰণ হিচাপে লাষ্টত মই এইটোৱেই ক'ম, 50 বছৰৰ কাৰণে সুদবিহীন ঋণ অকল বিজেপি চৰকাৰক কেন্দ্ৰই দিয়া নাই, ৰাজ্যিক য'ত নন বিজেপি চৰকাৰ আছে তেখেতসকলেও এইবিলাক সম উন্নয়নত দিয়া কাৰণে মানুহে এই ক্ষেত্ৰত আমাক ভোটাধিকাৰ দিছে, ভোট দিছে। এটা কথাই ক'বলৈ যাম যে বিজেপিয়ে হাৰিয়ানাত জিকি বহুত বেছি উৎফুল্লিত হ'ব নালাগে, আমিও হোৱা নাই, কাৰণ আমি কাম কৰি গৈ আছোঁ। হয়, এটা কথা হয়, কাম কৰিব লাগিব আৰু তেওঁলোকেও কৰিব লাগে। তেওঁলোকে এই মিছাৰ প্ৰতিশ্ৰুতিবিলাক যদি এৰি যদি ভাল কাম কৰিবলৈ যায় অভিয়াছলি ৰাইজে মেণ্ডেট দিব, কিন্তু সেইখিনি যদি তেওঁ মিছা ক'বলৈ যায় ৰাইজে কিন্তু মেণ্ডেটটো কংগ্ৰেছক দিব। আৰু কংগ্ৰেছে চেষ্টা এইটোৱে কৰি আছে যে য'ত কিবা কাৰণত এটা টাইমত ভুল হৈছিলে সেই ভুলখিনি যাতে শুধৰণি কৰি যাতে আগবাঢ়ি আহিব লাগে আৰু জনতাৰ যাতে জয় জিকিব পাৰে, মন জিকিব পাৰে, কাৰণ যিখিনি আমি মুদ্দা আমি যিখিনি উঠাইছোঁ যাতে আমি সেইখিনিত কাম কৰিব পাৰোঁ। কংগ্ৰেছে দেখিছে চান্সটো দিছে আৰু কংগ্ৰেছে এই চান্সটো আম আদমি পাৰ্টিকো দিছিলে, কিন্তু আম আদমি পাৰ্টি ৰেষ্টলেছ আৰু বেছি তুমি ক'বলৈ নাযায় কাৰণে দলীয় কথা আহি যায়। চ' কথাটো হ'ল ইয়াত এতিয়া জাৰ্বন কুটুম ডাঙৰে নিজৰ কথা ভাবি পিনে কথাটো ক'লে নহ'ব, আমি এইটো শিক্ষণ নীতিটোৰ ওপৰত এৰিব লাগিব, কিছুমান ক'ব নোৱাৰো ভিতৰত কি কথা হৈছে তুমি নাজানিব পাৰো। ঠিক আছে, আৰু প্ৰথম শেহৰটো মন্তব্য, কি হ'ব ভৱিষ্যত পৰিকল্পনা? আমি এতিয়া অসমত সংগঠন বিস্তাৰৰ কাম কৰি আছোঁ, পঞ্চায়ত ইলেকশ্যন আমি অকলে খেলিম আৰু আমাৰ উদ্দেশ্যটো হ'ল পঞ্চায়তত দুৰ্নীতি হৈছে এইবোৰ নাইকিয়া হ'ব লাগে আৰু পঞ্চায়তৰ পৰাই আমি ক্ষমতাৰ যি বিকেন্দ্ৰীকৰণ আৰু উন্নয়নৰ যি বিকেন্দ্ৰীকৰণ গোটেইখিনি বিষয়বস্তু যিহেতু পঞ্চায়তৰ পৰাই হয় আৰু 2026 চনক লক্ষ্য কৰি পেলাই পঞ্চায়ত নিৰ্বাচনত আমি অৱতীৰ্ণ হ'ম, গতিকে গ্ৰহণ কৰিব। গতিকে নিশ্চয় নিশ্চয় আমি সদায় বিজেপিৰ বিৰুদ্ধেই আছোঁ, বিজেপিৰ যি ধৰ্মীয় ৰাজনীতি, হিন্দু মুছলিমৰ যি ৰাজনীতি, ইয়াৰ আমি সদায় বিৰোধ কৰোঁ আৰু মানুহক লৈ ৰাজনীতি হ'ব লাগে, উন্নয়নক লৈ ৰাজনীতি হ'ব লাগে, কল্যাণকামী ৰাষ্ট্ৰ যিহেতু আমি কল্যাণমুখী কামবোৰ কৰিব লাগে, এইবোৰ হ'ল আমাৰ উদ্দেশ্য। গতিকে আমাৰ অৰবিন্দ কেজৰিৱাল ডাঙৰীয়া দুদিনমান আগতে এটা কথা কৈছে যে বিজেপিয়ে যদি আপে কৰা কামবোৰ যদি তেওঁলোকে নেতৃত্ব দিয়া 22খন ৰাজ্যত যদি কৰিব পাৰে বিজেপিৰ হৈ প্ৰচাৰ চলাম বুলি অৰবিন্দ কেজৰিৱাল ডাঙৰীয়া যিটো কথা ক'লে, আমিও কথা দিছোঁ হিমন্ত বিশ্ব শৰ্মাৰ হৈ আমি প্ৰচাৰ চলাম বা বিজেপিৰ হৈ কাম কৰিম যদি হিমন্ত বিশ্ব শৰ্মাই পাঞ্জাব আৰু দিল্লীত আপে কৰা ধৰণে যদি কাম কৰিছে। ওলাইছে ইয়াৰ জয় পৰাজয়ৰ অন্তৰ্নিহিত কিছু কাৰণ আমি বিশ্লেষণ কৰিবলৈ চেষ্টা কৰিছিলোঁ আৰু সমান্তৰালভাৱে পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব যে এই যি ফলাফল, এই ফলাফলে অন্য ৰাজ্যৰ নিৰ্বাচনসমূহত কি প্ৰভাৱ পেলায়। মেটিক্ৰমৰ পৰা শান্তৰ মন্ত্ৰী বিদায় লৈছোঁ, ধন্যবাদ।